मॉड्यूल पूरी तरह से सेफली और सॉफ्टली चंद्रमा के सतह पे लैंड हो चुका है। ये हम लोगों के लिए बहुत ही गर्व की बात है। स्वागतम जनाइछो न्यूज 18 অসম নর্থ ইষ্টৰ ডিজিটেল পেজলৈ মৰ্ষপিটাই। হে অনাদি অনন্ত কালৰ পৰা জুন বাইক লৈ অলেখ কল্পনা আৰু বিলাসিতাৰ অন্ত নাই। জুন বাই বুলি কলি যেন মানুহৰ মনলৈ স্বতঃস্ফূৰ্তভাৱে আহে এক অজান আবেগ আৰু অনুভূতি। এটি শিশু জন্ম হোৱাৰ পিছতে জুন বাইটোৰ জৰিয়তে প্ৰথম চিনাকি হয় মহাকাশৰ সৈতে। জুন বাই এ তৰাই এটি দিয়া এই শাৰী গীত আওৰাই কত শিশু কব নোৱাৰকৈ শুই পৰে মাক আইতাকৰ কোলাত। এনে অজস্ৰ গীত মাতৰ উৎস সেই সুদূৰত থকা চন্দ্ৰটো। দেশে দেশে জুন বাইক লৈ নানা সাধু গল্প গীত মাত কথা। জুন বাই দেশত ঘৰ সজাৰ সপোন দেখে অজস্ৰজনে। এইখন বিশ্ব ব্ৰহ্মাণ্ডতে আছে কোটি কোটি গ্ৰহ নক্ষত্ৰ। আজি একবিংশ শতিকাতো জ্যোতিৰ্বিজ্ঞানীসকলে কাষ চাপিব পৰা নাই এনে গ্ৰহ নক্ষত্ৰৰ। অৱশ্যে তাৰ মাজতে মহাকাশৰ বহু সত্য উদঘাটন কৰিছে যদিও মানুহৰ বাবে আবেগ জিলিকি থকা সেই জুন বাইটো আমাৰ মূৰৰ ওপৰত জিলিকি থকা জুন বাইটোক লৈ কৰি অহা কল্পনা বাস্তৱলৈ ৰূপান্তৰ কৰাৰ প্ৰচেষ্টাও নচলা নহয়। কি আছে জুন বাইৰ বুকুত? এদিন জুন বাইত মানুহ থাকিব পাৰিব নেকি? পৃথিৱীৰ দৰে জুন বাইটো গজিব নেকি গছ গছনি? মানুহ থাকিব পৰাকৈ জুন বাইৰ বুকুত আছেনে পৰ্যাপ্ত পানী? এই যে মানুহৰ অন্তহীন কল্পনা, জুন বাইক লৈ বিলাসিতা, এইবোৰ কথাই যেন এতিয়া বিজ্ঞানীসকলে বাস্তৱত ৰূপায়ণ কৰাৰ প্ৰচেষ্টা চলাইছে। ডিম্বেশ্বৰ নেওগে তাহানিতে লিখিছিল এটি সুন্দৰ পদ্য, জুন বাই এটি তৰা দিয়া। এটি তৰা নালাগে, দুটি তৰা দিয়া, পাত নাই চোট নাই কিহতনো দিন। এই যে কবি সাহিত্যিকসকলৰো জুন বাইক লৈ অন্তহীন কল্পনা, সেই কল্পনাৰ জৰীডাল কোহে কোহে শিপাই আহিছিল বিশ্বৰ বিজ্ঞানীসকলৰ মন মগজুতো। সাহিত্যিক শিল্পীয়ে কৰা কল্পনা বিজ্ঞানীয়ে কৰিব পাৰে নেকি? বাস্তৱ তাৰেই যেন এক মধুময় প্ৰতিযোগিতা চলি আহিছে দশক দশক ধৰি। সকলো কল্পনাই বাস্তৱায়িত কৰাৰ কথা সহজ নহয়। জুন বাইক লৈ কৰা কল্পনা বাস্তৱত ৰূপায়ণ কৰাটো আৰু দুৰূহ। তথাপি সেই সৰুতেই মন মগজুত জুন বাইক লৈ ৰোপণ হোৱা কল্পনাৰ বীজ লৈ বিজ্ঞানী হল বহুজন। সেইসকলেই এক কল্পনাক বাস্তৱলৈ আনিবলৈ অন্তহীন প্ৰচেষ্টা চলাই গৈছে দশক দশক ধৰি। আৰু তাৰেই ফলশ্ৰুতিত এই চন্দ্ৰযান। এক দীঘলীয়া কল্পনাক বাস্তৱৰ বহু কাষলৈ লৈ গৈছে বিজ্ঞানীসকলে। জুন বাইক ভৰি দিবলৈ আপ্ৰাণ চেষ্টা চলাইছে তেওঁলোকে। বিভিন্ন দিশে কল্পনাৰ ডেউকা মেলি পঠিয়াইছে ইখনৰ পিছত সিখনকৈ চন্দ্ৰযান। জানোচা সম্ভৱ হৈয়ে তাত ঘৰ দুৱাৰ পতাৰ, হয়তো গঢ়ি তুলিব পৰা যাব আন এখন পৃথিৱী। এনে এক সম্ভাৱনাক অধিক জীপাল কৰি এতিয়া জুন বাই নিচেই কাষত আমাৰ চন্দ্ৰযান 3। ইছৰোৰ এই অভিযানে যেন পুনৰবাৰ প্ৰতিজন লোকৰ মনত অধিক জীপাল হৈ পৰিছে জুন বাইক লৈ কৰা সেই মধুৰ কল্পনা। এবাৰ হলেও বহুতে ভাবিছে এদিন আমিও চাই আহিমগৈ জুন বাই দিশখন। ভাৰতৰ জুন বাইৰ এই অভিযান সফলেই হওক বা বিফলেই হওক, মানুহৰ এক দীৰ্ঘদিনীয়া কল্পনাক বাস্তৱৰ যেন বহু ওচৰ চপাই আনিছে ইছৰোৰ এই অভিযানে। দূৰা কাষলৈ ৰ লাগি চাই থাকিব খোজা জুন বাইটো যেন এইকেইদিন নিচেই ওচৰ চাপি আহিছে আমাৰ কাষলৈ, যেন অধিক আপোন হৈ পৰিছে বেজি এটি বিচৰা সেই জুন বাই। সন্দেহ নাই, গীত সাহিত্যই দিয়া কল্পনা আৰু বিজ্ঞানীয়ে দিয়া গৱেষণাই এদিন হয়তো এখন নতুন পৃথিৱী গঢ় লৈ উঠিব জুন বাই বুকুত। হয়তো পূৰণ হ'ব কোনো প্ৰেমিক প্ৰেমিকাৰ সেই সপোন, সঁচাকৈ এদিন জানা ঘৰে সাজিম, তাতে জুন থাকিব, তাতে তৰা থাকিব। আহক সেই দিন বাস্তৱ হওক, সেই কল্পনা বাস্তৱ হওক। People are applauding. Let us all wait to hear from the Secretary Department of Space and Chairman ISRO, Shri S. Somnath. Lander module puri tarah se
सेफली और सॉफ्टली चंद्रमा के सतह पे लैंड हो चुका है। ये हम लोगों के लिए बहुत ही गर्व की बात है। हिंदी में एक कहावत है कि चंदा मामा दूर के, लेकिन अब हम ये कह सकते हैं कि चंदा मामा अपने घर के।